আমার এই আদানি বোলা মানুহজনক যেতিয়া এয়ারপোর্টটো দি দিলে গুটে আমার ফ্লাইটর খরচটো বাহি গলো অসমলে এটা বোম্বের পৰা এজন মানুহ গুৱাহাটীলে আহিবলে যিমান টকা লাগে তাতকে ভিয়েতনামলে যাবলে বোম্বের পৰা কম টকা লাগে অবস্থা বেয়া সেখানে মানুহবিলাক সব ভিয়েতনামলে এই আমার এই আদানি বোলা মানুহজনক যেতিয়া এয়ারপোর্টটো দি দিলে গুটে আমার ফ্লাইটর খরচটো বাহি গলো অসমলে এটা বোম্বের পৰা এজন মানুহ গুৱাহাটীলে আহিবলে যিমান টকা লাগে তাতকে ভিয়েতনামলে যাবলে বোম্বের পৰা কম টকা লাগে অবস্থা বেয়া সেখানে মানুহবিলাক সব ভিয়েতনামলে গৈছে আছে এয়ারপোর্ট আদানিয়ে চলালে এয়ারপোর্টৰ লগে ফ্লাইটৰ টিকটৰ কি কথা আছে ফ্লাইটৰ টিকট ফ্লাইটৰ এজেন্সি বিলাকে ইন্ডিগো টিকট টাটাৰ টিকট এয়ার ইন্ডিয়াৰ টিকট মানে ইয়াত এয়ারপোর্টৰ লগত কি কথা তাৰমানে তেখেতে মিছা কথা হতনো তেনেকে কয় মিছা কথা বিলাকে এনেকে কয় যে এয়ারপোর্ট আদানিয়ে ললে গতে ফ্লাইটৰ টিকটৰ দাম পাৰিব এনেকুৱা অদ্ভুত মিছা কথা আপুনি কয় আমি নকওঁ আৰু আপুনি আন্দোলন কৰি অসমখনত কিমান ধ্বংস কৰিলে এবাৰ চিন্তা কৰকচোন আপোনাৰ আন্দোলনৰ কাৰণে জাপানৰ প্ৰধানমন্ত্ৰী অসমলৈ আহিব নোৱাৰিলে জাপানৰ প্ৰধানমন্ত্ৰী যদি আহিলেতেন আজি অসমত কিমান ডাঙৰ ৰিভলুচন হ'লেতেন এবাৰ চিন্তা কৰক মানে ভিক্ষা দি থৈ গ'লেতেন ভিক্ষা নহয় আপোনাৰ ভিক্ষা লাগে আপুনি আকৌ বোলে বিশ্ব শক্তি আপোনালোক ভিক্ষা লাগে জাপানৰ পৰা ভিক্ষা লাগে নহয় এই কথাটো আপুনি বুজি নাপায় আপুনি অকল চাইনা মাউচে টুম নক্সাল এইবিলাক বুজি পায় বেলেগ বস্তু বুজি নাপায় নহয় বুজিব নপাৰে আৰু ইনভেষ্টমেণ্ট যে তেখেতে এটা এখন অৰ্কিড গাৰ্ডেন চলায় অৰ্কিড গাৰ্ডেন ৰিজৰ্ট এখন চলায় সেই ৰিজৰ্টত বোলে আজিকালি নিৰামিষ ভাতত 500 টকা লয় নিৰামিষ ভাতত 500 টকা ল'লে ক'ত কাষ্টমাৰ যাব কাষ্টমাৰ নোযোৱা হৈছে সেইকাৰণে তেখেতে এইবিলাক টুৰিজিমটো পিছ পৰি যোৱা বুলি ভাবিছে টুৰিজিম পিছ পৰি যোৱা নাই টুৰিজিম গ্ৰ'থ হৈ আছে তেখেতৰ লজত তেখেতৰ ৰিজৰ্টত নোযোৱা হৈছে নিৰামিষ ভাতত 500 টকা ল'লে কোনোবাই যাব নেকি গতিকে সেইটো আচল কথা ৰূপ যদি কোনোবাই সব মিছা কথাবিলাক ইয়াত সোমাই থাকিবনে একদম মিছা কথা কৈছে এইটো কাটি দিয়ক মানে ইয়াতে প্ৰতিবেদন থাকিবলৈ বেয়া হ'ব না ভুল ভুল কথা মিছা কথা কৈ আছে এখেত ইমান মিছা কথা সিদ্ধস্ত অলপ আগতে কি ক'লে জানে ক'লে যে অসমত এয়ারপোর্টটো আদানিয়ে ললে সেইকাৰণে অসমত ফেয়ার টিকট বাড়ি গল ইমানটো নাজানে এয়ারপোর্ট চলাই আদানিয়ে ঠিক আছে এয়ারপোর্ট আদানিয়ে চলালে এয়ারপোর্টৰ লগে ফ্লাইটৰ টিকটৰ কি কথা আছে ফ্লাইটৰ টিকট ফ্লাইটৰ এজেন্সি বিলাকে ইন্ডিগো টিকট টাটাৰ টিকট এয়ার ইন্ডিয়াৰ টিকট মানে ইয়াত এয়ারপোর্টৰ লগত কি কথা তাৰমানে তেখেতে মিছা কথা হতনো তেনেকে কয় মিছা কথাবিলাক এনেকে কয় যে এয়ারপোর্ট আদানিয়ে ললে গতিকে ফ্লাইটৰ টিকটৰ দাম বাঢ়ি গল এনেকুৱা অদ্ভুত মিছা কথা আপুনিয়ে কয় আমি নকওঁ তেখেতে কৰা কৰ্মৰ কাৰণে যে টুৰিজিম নোহোৱা হৈছিল সেইটোৰ উদাহৰণ এটা মই দি থওঁ অসমত টুৰিজিম পিছ পৰি থকাৰ মূল কাৰণে আছিল বন্ধ আন্দোলন সত্যাগ্ৰহ এইবিলাক এইবিলাকে মেইন কাৰণ আছিল যোৱা 1.5 বছৰ 2.5 বছৰ ছাৰ মাত্ৰ 1.5 বছৰ আমাৰ চৰকাৰ অহাৰ প্ৰথম 1.5-2 বছৰে 2.5 বছৰ হৈ গ'ল 3 বছৰ হৈ গ'ল আন্দোলন হোৱা নাই টুৰিজিমৰ গ্ৰ'থ জানে টুৰিজিমৰ গ্ৰ'থ হ'ল 563% একমাত্ৰ আন্দোলন নোহোৱাৰ কাৰণে অসমত আন্দোলনে কিমান লছ কৰে শুনক দাতাৰে কৈছো অসমত আন্দোলনে ইমান লছ কৰে যে ডিব্ৰুগড় আৰু শিৱসাগৰ জিলাত 2.5 বছৰ অসমত কোনো আন্দোলন ধৰ্ণা হোৱা নাই তেলৰ ৰয়েলটি 1,000 কোটি টকা বেছি পাইছো দুখনকৈ মেডিকেল কলেজ বনাব পাৰি তেলৰ ৰয়েলটি 1,000 কোটি টকা বেছি অকল দুখন ডিষ্ট্ৰিক্টৰ আন্দোলন নোহোৱাৰ কাৰণে আৰু আপুনি আন্দোলন কৰি অসমখনত কিমান ধ্বংস কৰিলে এবাৰ চিন্তা কৰকচোন আপোনাৰ আন্দোলনৰ কাৰণে জাপানৰ প্ৰধানমন্ত্ৰী অসমলৈ আহিব নোৱাৰিলে জাপানৰ প্ৰধানমন্ত্ৰী যদি আহিলেতেন আজি অসমত কিমান ডাঙৰ ৰিভলুচন হ'লেতেন এবাৰ চিন্তা কৰক মানে ভিক্ষা দি থৈ গ'লেতেন ভিক্ষা নহয় আপোনাৰ ভিক্ষা লাগে আপুনি আকৌ বোলে বিশ্ব শক্তি আপোনালোক ভিক্ষা লাগে জাপানৰ পৰা ভিক্ষা লাগে নহয় চাওক এই কথাটো আপুনি বুজি নাপায়
আপুনি অকল চাইনা মাউসে টুং নক্সা লেবেলাক বুঝি পায় বেলেগ বস্তু বুঝি নাপায় নহয় বুঝিব নপাৰে কাৰণ ইনভেষ্টমেন্ট বিনিয়োগ বুঝি নাপায় ফরেন ইনভেষ্টমেন্ট বুঝি নাপায় এফডিআই বুঝি নাপায় আপুনি বুঝে নক্সাল আপুনি বুঝে মাউসে টুং আপুনি বুঝে চাইনা এবিলাকে বুঝি পায় বেলেগ তো নবুঝে বেলেগ এবিলাক বুঝি আৰু বেলেগ বুঝাৰ চেষ্টা কৰক আৰু আমি জি আনিছো আপোনালোকে এতিয়া আমাৰ দুই চাৰিজন বিধা সংঘৰ সদস্যই কৈছে যে যত ভাল পৰামৰ্শ থাকে তাত আমি মানিবলৈ অসুবিধা নাই আপুনি এই কথাটো স্বীকাৰ কৰিছে যে এইখন এখন দৰকাৰী আইন মই ভাল পাইছো তাক আপোনাক ধন্যবাদ দিছো দৰকাৰী আইন বুলি কৈছে দৰকাৰী আইন কাৰণে ইয়াক আনিছো আৰু ইয়াক কি কাৰণে অনা হৈছে যে আজি পৰ্যটন ক্ষেত্ৰখনত যদি এটা নিয়ন্ত্ৰণ নাথাকে কোনো আইনে নাথাকে তেতিয়া পৰ্যটন বিভাগে কাক নিয়ন্ত্ৰণ কৰিব